আজি মই যেটো বস্তু বনাম বেলেগ একো বস্তু ব্যৱহাৰ নকৰো বা ইয়াত মোৰ কোনো মিল্ক পাউডাৰ বা মাৱা কোনো ধৰণৰ বস্তু মই ইয়াত ইউজ নকৰো Perfect. আজি মই আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেচিপি সুজি মাৱা ৰেচিপি একদম সিম্পল ৰেচিপি আশা কৰো আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিব চাই আপোনালোকে ৰেচিপিটো আগৰ পৰা একেবাৰে শেষলৈকে চাব তেতিয়া গম পাব মই এই ৰেচিপিটো কেনেকৈ বনাইছো খালি 3 বিধ বস্তু দি মই আজি এই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম একেবাৰে সহজ ৰেচিপি আশা কৰো আপোনালোকৰ সকলোৰে ভাল লাগিব আৰু ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আৰু বেছি দেৰি নকৰি আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰো এই সুজি বৰফি বনাবৰ কাৰণে মই লৈ আছো এনেকে আধা কাপ ঘিউ মই এতিয়া ইয়াত দি দিম আৰু মই অকণমান ঘিউ অকণমান ৰাখি দিছো এক্সট্ৰা কৰি আৰু লৈ আছো মই এনেকে সুজি মই এনেকে 1 কাপ লৈ লৈছো এতিয়া মোৰ এনেকে ঘিউ মোৰ গৰম হৈ গৈছে এতিয়া মই এখিনি ইয়াত দি দিম আৰু এখিনি মই এতিয়া বঢ়িয়াকে ভাজি লম এই ঘিউ লগত সুজিখিনি খুব ভাল এটা ৰেচিপি বন্ধুসকল আপোনালোকে চাব আৰু চাই আপোনালোকে বনাব এখিনি মই বেছি কালাৰ নকৰো মানে ধুনিয়াকে এখিনি মই ভাজি লম কালাৰ বেছি নকৰো অকণমান খালি ইয়াৰ কেঁচা গোন্ধটো জোৱালে মই এখিনি ধুনিয়াকে ভাজি লম এনেকে চাওক মই ধুনিয়াকে এখিনি ভাজি আছো একদম সিম্পল এটা ৰেচিপি ইয়াত বেছি বস্তু দৰকাৰ নহয় না ইয়াত লাগিব মিল্ক পাউডাৰ না মাৱা একো বস্তু ইয়াত মই ব্যৱহাৰ নকৰো খালি মই 3 বিধ আৰু বস্তু দি এখিনি মই বনাম আজি বৰফিখিনি আৰু মই এনেকে ভাজোতে চাওক এখিনি মোৰ পৰা মোৰ ঘিউ ৰিলিজ হৈ গৈছে মানে এখিনি মোৰ ভজা হৈ গৈছে এখিনি এতিয়া মই গেছ বন্ধ কৰি লম আৰু মই লৈ আছো এনেকে গাখীৰ আধা কাপ চাওক আৰু মই গাখীৰৰ এনেকে খৰখিনি যে আছিল এই খৰখিনিও মই লৈ লৈছো একদম এই খৰ আৰু গাখীৰ দিলে মানে ধুনিয়া ক্ৰীমৰ নিচিনা হ'ব ইয়াত কোনো মাৱা তেতিয়া ব্যৱহাৰ কৰিব নালাগে এনেকে মই এতিয়া এই গাখীৰৰ খৰ আৰু এই গাখীৰখিনি মই এতিয়া এই সুজিৰ লগত মিলাই লম আৰু মই দেখিছে গেছ একদম বন্ধ কৰি লৈছো গেছ বন্ধ কৰি মই এখিনি মিলাব লাগিব এনেকে কৰি গেছ বন্ধ কৰি মই গাখীৰখিনি মিলাই লৈছো আৰু তেতিয়া মানে কি হ'ব একদম ফুলি উঠিব আৰু গেছ যদি জ্বলাই আপোনালোকে এখিনি কৰে তেতিয়া হলে মানে ফুলি নুঠে বস্তুটো মানে জ্বলি যাব এটো কাৰণে মই গেছ বন্ধ কৰি এখিনি মই এনেকে মিলাই লৈছো এনেকে চাওক মই ধুনিয়াকে এখিনি মিলাই ললো আৰু দেখিছেনে একদম ধুনিয়া ফুলি উঠিছে আৰু মই আপোনালোকক কেমেৰাৰ ওচৰত দেখুৱাই আছো চাওক একদম ধুনিয়া দানা হৈ গৈছে দেখিছে আৰু এখিনি মই এতিয়া বন্ধ কৰি গেছটো বন্ধ কৰি ৰাখিছিলো এখিনি মই এতিয়া নমাই মই এতিয়া চেনি চিৰাখিনি এতিয়া বনাই লম এখিনি মই সাইডত থৈ দিম চেনি চিৰা কৰিবৰ কাৰণে মই এনেকে সমান জোখত আকৌ মই চেনি লৈ লৈছো এনেকে জোখত মই সমান পানী লৈ লৈছো আৰু এতিয়া মই এখিনি গেছৰ জু বেছিকে দি এখিনি মই চেনিখিনি ৰস কৰি লম ধুনিয়াকে আৰু এখিনি মই একদম একটাৰ বা দুইটাৰ হোৱালে এখিনি নকৰো অকমান খালি আঠা হোৱালে মই এখিনি ৰাখি দিম অকন তাৰ যে আহিব এইখিনি সময়লে মই এখিনি কৰি লম আপোনালোকক মই দেখুৱাম কেনেকে মই এখিনি চেনি চিৰাখিনি কৰিম চেনি চিৰাখিনি হয় মানে মই আপোনালোকক এটা বস্তু দেখুৱাই লম তৎক্ষণাত এনেকে মই এখন কাহি লৈ লৈছো আৰু ইয়াত মই লৈ লৈছো এনেকে ঘিউ হানি এইখিনি কাম আগতীয়াকে কৰি ৰাখি দিব তেতিয়া মানে পটকে আপোনালোকে বৰফিখিনি আপোনালোকে ইয়াত পটকে মানে সেটেল কৰিব পাৰিব মানে বহুৱাই দিব পাৰিব আৰু এনেকে মই এখিনি ধুনিয়াকে চেনি ৰসখিনি কৰি লৈ আছো চাওক আৰু মই এতিয়া দি আছো এনেকে কেশৰ অকণমান আৰু আপোনালোকে ইয়াত কেশৰ নিদিলে ইলাচি পাউডাৰ ইয়াত দিব পাৰিব মই কেশৰ দি আজি এখিনি চেনি ৰসখিনি কৰি আছো চাওক আৰু কেশৰ দিলে এটা সেন্ট হয় আৰু এটা দেখিবলৈ কালাৰটো ধুনিয়া হয় এনেকে চাওক মোৰ চেনি ৰসখিনি হৈ গৈছে মই আপোনালোকক দেখুৱাই আছো চাওক এনেকে অকণমান চেনি ৰস এনেকে লৈ ল'ব লৈ চাব এনেকে মানে পিছল হোৱাকে আপোনালোকে ৰাখিব আৰু দেখিছে এনেকে একটাৰ হোৱা নাই অকণ খালি অকণমান আঠা হৈছে আৰু পিছল হৈছে এনেকুৱা অৱস্থাতে আপোনালোকে এখিনি নমাই দিব এতিয়া এখিনি নমাই মই এতিয়া এখিনি বহাই দিম এতিয়া এখিনি ঠাণ্ডা হোৱালে নাৰাখিব ঠাণ্ডা হ'লে মানে এখিনি ডাঠ হৈ যাব এতিয়া মই লগে এখিনি ইয়াত ঢালিম
এনেকৈ দিম আৰু মই এইখিনি অকণ অকণকৈ এনেকৈ লৰাই থাকিম। এনেকৈ মই ধুনীয়াকৈ ভাজি ল'লোঁ চাওক একদম চুজিখিনি ধুনীয়া ফুলি ফুলি গ'ল আৰু মই দেখুৱাই আছোঁ চাওক ফুলি ফুলি গৈছে। আৰু এইখিনি কেনেকৈ হোৱা বুলি গম পাব এনেকৈ অকণমান লৈ ল'ব এখন কাঁহীত আৰু লৈ হাতেদি এনেকৈ কৰি চাব চাওক ধুনীয়া এইখিনি লাডু লাডু হৈ গৈছে। আৰু এতিয়া এইখিনি মই নমাই ল'ম গেছ বন্ধ কৰি। আৰু গেছ বন্ধ কৰি মই আগত যে এনেকৈ ঘিউ সানি থৈ দিছিলোঁ কাঁহীখন তাত মই এইখিনি নমাই দিম এতিয়া। আৰু মই এতিয়া এনেকৈ এই পেটুলা দি এইডাল দি ধুনীয়াকৈ মই এইখিনিত সমান কৰি দিম। আপোনালোকে চামুচ বা কিবা চেনি দিও ধুনীয়াকৈ এইখিনি সমান কৰিব পাৰিব। এনেকৈ মই ধুনীয়াকৈ সমান কৰি ল'লোঁ চাওক। আৰু মই ইয়াৰ ওপৰত দি আছোঁ পেষ্টা এনেকৈ মই দি দিছোঁ। আপোনালোকে ইয়াত যিকোনো ড্ৰাই ফ্ৰুট দিব পাৰিব বা কাজু বা আলমণ্ড বাদাম যিকোনো দিব পাৰে, মই খালি পেষ্টা দিছোঁ। এইখিনি মই এতিয়া থৈ দিম মানে ফ্ৰিজত নথওঁ, এনে খোলা হাৱাত মই ৰাখি দিম, তেতিয়া এনেও ছেট হৈ যাব। তাৰপিছত আপোনালোকক মই দেখুৱাম বৰফিখিনি ধুনীয়াকৈ কাটি পেলাই। এয়া মই 1 ঘণ্টাৰ পিছত আপোনালোকৰ ওচৰলৈ আহিলোঁ। মই বৰফিখিনি লৈ চাওক একদম ধুনীয়া টান হৈছে দেখিবলৈ। আৰু এতিয়া মই আপোনালোকক কাটি দেখুৱাই আছোঁ। মই বৰফি আকাৰত কাটিম, আপোনালোকে আপোনালোকৰ মন পচন্দ মতে কাটিব পাৰিব। কাটোতে গম পাইছে কিমান মানে কোমল হৈছে দেখিছেনে। একদম চিম্পুল ৰেচিপি। মই ঘৰত যিখিনি বস্তু পোৱা যায় সেই বস্তু দিয়ে মই আজি আপোনালোকক বনাই দেখুৱাইছোঁ। ইয়াত মই বেলেগ একো বস্তু মই ইউজ কৰা নাই। একদম চিম্পুলভাৱে আপোনালোকক মই এই বৰফিখিনি বনাই দেখুৱাইছোঁ। আপোনালোকে এনেকৈ বনাই খাব, খাই খুব ভাল পাব। এনেকৈ মই এইখিনি কাটি ল'ম, পূৰা বৰফি আকাৰতে কাটিম মই এইখিনি। চিম্পুলভাৱে মই দেখুৱাইছোঁ, আপোনালোকেও এনেকৈ বনাব। দেখিছে মই একদম ধুনীয়াকৈ এনেকৈ কাটি লৈছোঁ, একদম কোমল হৈছে আৰু বনাওঁতেও বেছি কষ্ট নহয়। আৰু সকলোৱে এই ৰেচিপিটো বনাব পাৰিব, বেছি কষ্টৰ ৰেচিপি নহয়, একদম চিম্পুলভাৱে মই দেখুৱাইছোঁ। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ চাওক দেখিছে একদম কি ধুনীয়া হৈছে দেখিছেনে। একদম দানা দানা হৈছে, দেখিবলৈ ধুনীয়া হৈছে, চফ্ট হৈছে, খাবলৈ খুব টেষ্টি লাগিব। এনেকৈ মই আপোনালোকক উঠাই সজাই আপোনালোকক দেখুৱাম। আৰু এয়া চাওক মই কি ধুনীয়াকৈ একদম সজাই আপোনালোকক দেখুৱাইছোঁ। দেখিছেনে একদম ধুনীয়া। আৰু মাৰ্কেটত যেনেকৈ বনায় এনেকৈ মই আজি আপোনালোকক বনাই দেখুৱাইছোঁ। দোকানত যেনেকৈ পোৱা যায় বৰফি, আৰু এই ঠিক তেনেকৈ এই বৰফিটো খাবলৈ ভাল লাগিব। আৰু এনেকৈ আপোনালোকে বনাব আৰু খাব। খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মই আপোনালোকক এক পিচ ভাঙি দেখুৱাই আছোঁ চাওক। দেখিছে একদম ধুনীয়া চফ্ট হৈছে আৰু খাবলৈও খুব টেষ্টি হৈছে। আৰু আপোনালোকে এনেকৈ বনাব, খাই কেনেকৈ পালে কমেণ্ট কৰি জনাব। আৰু মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে, ধন্যবাদ।